প্ৰতিটো ব্লাড টেষ্টৰ বিপৰীতে আমাৰ হেল্থ ডিপাৰ্টমেণ্টৰ কৰ্মীসকলক আমি 5 টকাৰ এটা উদগনিমূলক পুৰস্কাৰ দিম। আজিৰ পৰা আমি আমাৰ মেডিকেল ডিপাৰ্টমেণ্টৰ ডক্টৰ নাৰ্ছ আৰু পেৰামেডিকেল সকলোৰে সকলো ধৰণৰ ছুটী আমি ছেপ্টেম্বৰৰ 30 তাৰিখলৈকে কেনচেল কৰিছোঁ। ছ' অল মেডিকেল কলেজটো চাব চেণ্টাৰ নো ডক্টৰ ANM MPW যোন কোনো হেল্থ ডিপাৰ্টমেণ্টৰ লগত জড়িত কোনেও আপ টু ছেপ্টেম্বৰ 30 দে উইল নট বি ইভেন এবল টু এভেইল কেজুৱেল লিভ অলছো। যি 15 দিন কেজুৱেল লিভ থাকে সেই 15 দিনো কেজুৱেল লিভো তেওঁলোকে নল'ব। যি ল'ব ছেপ্টেম্বৰ 30 তাৰিখে ল'ব। 30th আপ টু 30th ছেপ্টেম্বৰ তেওঁলোকে কোনো ধৰণৰ তেওঁলোকে ছুটী ল'ব নোৱাৰিব আৰু নিজৰ প্লেচ অফ পোষ্টিঙৰ পৰা তেওঁলোক আঁতৰত থাকিব নোৱাৰিব। ছাপ'জ মোৰ পোষ্টিং হাজোত, মই গুৱাহাটীৰ পৰা অহা যোৱা কৰিব নোৱাৰোঁ, ছেপ্টেম্বৰ 30 তাৰিখলৈকে মই হাজোতে থাকিব লাগিব। আজি মই আজিৰ পৰা কৈছোঁ আপোনালোকে নাম দিব যাৰ হৈ আছে, লগে লগে তাত আমি এটা শব্দ ইউজ কৰিছোঁ ইয়াতে, আমি কৈছোঁ ইট উইল বি কনচিডাৰ এজ এ ক্ৰিমিনেল ডেৰিলিকশ্যন অফ দ্য ডিউটি। তাৰমানে কোনোবা যদি ষ্টেচনত আজিৰ পৰা ছেপ্টেম্বৰ 30 তাৰিখলৈকে নাথাকে, উই আৰ গয়িং টু ফাইল FIR এগেইনষ্ট দ্য ডক্টৰ এণ্ড পেৰামেডিকেল ষ্টাফ। আমি লখিমপুৰ আৰু ধেমাজিত আজি আমাৰ স্বাস্থ্য বিভাগৰ 3জন গুৰুত্বপূৰ্ণ বিষয়া অসমৰ 3টা জেগাত আজি 4 দিনৰ পৰা কেম্প কৰি আছে। আমাৰ ছেক্ৰেটৰী মল্লিকা মেধি নৰ্থ আছামত কেম্প কৰি আছে, আমাৰ মনালিছা গোস্বামী আনজন ছেক্ৰেটৰী তেওঁ আপাৰ আছামত কেম্প কৰি আছে, আৰু আমাৰ ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচ ৰথীন ভূঞা লোৱাৰ আছামত কেম্প কৰি আছে। আজি বৰাক ভেলিতো এজন আমাৰ উচ্চপদস্থ বিষয়া যাব। তাতে আমি দেখা পাইছোঁ ডিউৰিং দ্য ইনস্পেকশ্যন যে বহুত MPW SW লখিমপুৰ MPW নলবাৰীত এটেচমেণ্ট হৈ আছে। চ' আজিৰ পৰা অল এটেচমেণ্ট ইজ বিং কেনচেল আৰু কোনে এই এটেচমেণ্ট অৰ্ডাৰবোৰ দিছিলে উই আৰ গয়িং টু ইনষ্টিটিউট এ ইনকোৱাৰী ছ' ডেট ইট ডাজেণ্ট হেপেন এগেইন। কাৰণ যি চাব চেণ্টাৰ এগেইনষ্টত দিয়া হৈছিল তাৰ পৰা কোনে কেনেকৈ এটেচ কৰিলে এই অফিচাৰখিনি গৈ পেলাই তাক বিচাৰি পাইছে। চ' উই আৰ গয়িং টু টেক টাফ একশ্যন এগেইনষ্ট দ্য অফিচিয়েলছ হু হেজ গিভেন অৰ্ডাৰ অফ এটেচমেণ্ট। যদি কোনোবা ডক্টৰ নাৰ্ছৰ ধৰক কাৰোবাৰ ঘৰুৱা সাংঘাতিক অসুবিধা হৈছে, ছুটী লাগেই, অনলি ডেপুটি কমিশনাৰ উইল বি দ্য পাৰ্চন টু গিভ লিভ। কেজুৱেল লিভ আৰু এতিয়া SDMNHO বা ছুপাৰিণ্টেণ্ডে দিব নোৱাৰে। যদি কাৰোবাক সাংঘাতিক ঘটনা হ'ব পাৰে যে ল'ৰাৰ বেমাৰ হৈ গ'ল, আজি ল'ৰাৰ এডমিশ্যন আছে, আজি নগ'লে নহ'বই, দেউতাকৰ বেমাৰ হ'ল, কাৰোবাৰ কেতিয়াবা দুৰ্ভাগ্যজনকভাৱে মৃত্যুও হ'ব পাৰে, তেনেকুৱা মানুহৰ জীৱনত কেতিয়াবা কিছুমান ঘটনা হয়, ইন ডেট কেছ অলছো নৰ্মেল অথৰিটিয়ে লিভ দিব নোৱাৰিব, অকল ডেপুটি কমিশ্যনাৰহে লিভ দিব পাৰিব। আৰু ডিষ্ট্ৰিক্ট মেলেৰিয়া অফিচাৰ এওঁলোকে প্ৰত্যেক দিনা অতি কমেও 2খন হস্পিটেল ছেপ্টেম্বৰ 30 তাৰিখলৈকে যাব লাগিব। মই যদি ৰাতিপুৱা ওলাওঁ মই 2খন হস্পিটেল প্ৰত্যেক দিনা যাব লাগিব। আৰু যোৱা নহয় এইকাৰণে যাব কৈছোঁ যি যি সমস্যা দেখিব লগে লগে যাতে আমাক জনায়, আমি যাতে ৰেক্টিফাই কৰিব পাৰোঁ।